নমস্কাৰ, ৰাতিপুৱাই ৰাতিপুৱাই দেখুৱাইছোঁ মোৰ ড্ৰেছটো ফ্ৰেণ্ডছ, কেনেকুৱা লাগিছে চাওক। এইটো লং ফ্ৰক, মই দোকানত থকা অৱস্থাত এনেধৰণে লং ফ্ৰক পিন্ধি থাকোঁ, দেখুৱাইছোঁ। আৰু এয়া এতিয়া মই ৰাতিপুৱা সময় দোকানত আছোঁ, সেয়েহে অকণমান এনেধৰণে দেখুৱাইছোঁ, মিঠাইখিনি দেখুৱাইছোঁ, গোটেইখিনি সজাই লোৱা হৈছে। আৰু মই নিজকেও অকণমান দেখুৱাইছোঁ, আজি মানে এইটো 4 বছৰ মূৰত পিন্ধিছোঁ, 4 বছৰ আগতেই পিন্ধিছিলোঁ, বেছি শকত হৈ যোৱাৰ বাবে পিন্ধা নাছিলোঁ, 4 বছৰ মূৰত আকৌ পিন্ধিছোঁ, সেয়েহে কেমেৰাটো পকাই পকাই আপোনালোকক দেখুৱাইছোঁ কেনেকুৱা লাগিছে চাওক। 4 বছৰ মূৰত পিন্ধিছোঁ এই ড্ৰেছটো, দেই এইটো লং ফ্ৰক হয়, কেনেকুৱা লাগিছে তাকে অকণমান আপোনালোকক দেখুৱাইছোঁ। আৰু সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। এয়া চাওক, আকৌ এবাৰ দেখুৱাই দিছোঁ, এখন মোৰ দোকান। ওলাই আহিছোঁ মই দোকানলৈ বৰ্তমান, আজি বিক্ৰী কৰিছোঁ, দেখুৱাই আছোঁ। এয়া চবেই মোক জাপানী কাৱৈ, এই ফ্ৰকটো পিন্ধিলে মোক জাপানী কাৱৈ বুলি মাতে, সেয়েহে নিপিন্ধাকৈ থৈ দিছিলোঁ, আজি পিন্ধিছোঁ। এইফালে চাওক, 38 বিধ আচাৰ আছে, 38 কিচিমকা আচাৰ, এ দেখিয়ে 38 কিচিমকা আচাৰ, এ দেখিয়ে। এইফালে ইয়াত চামোচা চিংৰা বনাই থৈছে, অকণ অকণ দেখুৱাই দিছোঁ। এইফালে মাংস বনাই থৈছে দেই গাহৰি। এইফালে আলু ভুজিয়া, আলু এনেধৰণে ভুজিয়া বনালে খাই বৰ ভাল লাগে। আৰু এইফালে বনাই থৈছে আপোনাৰ বুট দালি আপোনাৰ ফ্ৰাই কৰি জোল টাইপত বনাই থৈছে। এইফালে ধোৱা মগু, এইফালে গ্ৰীণ শাক, এয়া লাই শাক দি পেলাই আপোনাৰ আলু দি একদম মিহি মিহিকৈ কুটা লাই শাকৰ। এইফালে গাখীৰ দেখিছে নহয়, 30 লিটাৰ গাখীৰ আছে ইয়াত ৰসগোল্লা বনাবলৈ। এয়া পাছবেলা ভাগত বনালে দেখুৱাইছোঁ ৰসগোল্লা, মানে ৰাতিপুৱা পৰা গধূলিলৈ দেখুৱাই দিছোঁ আৰু গোটেইখিনি। এইফালে মিঠাই বনাই আছে গজা খুৰমা, আমাৰ দোকানত বৰ চেল হয়, এয়া আপোনাৰ গজা বনাই আছে। আৰু দেখুৱাই দিছোঁ অকণমান এইয়া পাছবেলা ভাগত, দেই মানে এতিয়ালৈ মিঠাই বনাই বনাই এনেধৰণে সজাইছে। আপোনাৰ 2টা বাজিছে, এতিয়া মোৰ ভাত খাবলৈ সময় হৈছে, পটাপট দেখুৱাই দিছোঁ আপোনালোকক চাওক। এয়া ভাতত কি কি লৈছোঁ, লাই শাকৰ ভাজি, গাহৰি মাংস লাই শাক, মুৰিগণ্ডা, এইয়া আৰু ফুলকবি। চৰ্তৰ ওপৰতে খাইছোঁ, ঠাণ্ডা লাগি আছে, বিভিন্ন ধৰণৰ আচাৰ ৰ'দত দি ৰাখিছোঁ। এয়া চাওক, আজি মোৰ দুপৰীয়া সাঁজ, 2টা বাজিছে, দুপৰীয়া সাঁজ খাবলৈ লৈছোঁ। এয়া চাওক, দেখুৱাই দিলোঁ আপোনালোকক আজি মোৰ দুপৰীয়া সাঁজটো, কেনেকুৱা লাগিলে কমেণ্টত জনাব। ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে প্ৰিয় বন্ধু বান্ধৱীসকল বহুত বহুত ধন্যবাদ।